তিনিটা মাছৰ কাহিনী। এখন বিলত ভালেমান মাছ আছিল। সেই বিলতে অনাগত বিধাতা, প্ৰত্যুৎপন্নমতি আৰু যৎভৱিষ্য নামৰ তিনিটা ডাঙৰ মাছে বহু দিন ধৰি একেলগে বাস কৰি আছিল। এদিন অনাগত বিধাতাই বিলত সাঁতুৰি নাদুৰি থাকোঁতে সেইফালেৰে গৈ থকা মাছমৰীয়া কেইজনমানে কথা পতা শুনিলে। এই বিলখনত বহুদিন কোনেও মাছ মৰা নাই। ইয়াত নিশ্চয় বহুতো ডাঙৰ ডাঙৰ মাছ আছে। গতিকে কাইলৈ পুৱা আহি এই বিলত মাছ মাৰিব লাগিব। এই বুলি কৈ মাছমৰীয়াসকল ঘৰাঘৰি গুচি গ'ল। মাছমৰীয়াসকলৰ বজ্ৰসদৃশ কথাবোৰ অনাগত বিধাতাই ভালদৰে শুনি আছিল। তেওঁ সকলো মাছক লগে লগে মাতি আনি মাছমৰীয়াসকলে কৈ যোৱা কথাবোৰ বৰ্ণনা কৰি ক'লে। কাইলৈ পুৱা মাছমৰীয়াসকল আহি এই বিলৰ মাছবোৰ মাৰি নিঃশেষ কৰিব বুলি কোৱা সকলোৱে নিশ্চয় শুনিছে। আমাক বিপদে হাত বাউলি মাতিছে। গতিকে আমি ইয়াত এখন্তেকো থকা উচিত নহয়। ৰাতিয়েই আন ঠাইলৈ গুচি যাব লাগিব। কিয়নো দুৰ্বলী লোক সদায় বলিৰ পৰা আঁতৰত থাকে অথবা আন সুৰক্ষিত স্থানত আশ্ৰয় লয়। অনাগত বিধাতাৰ কথা শুনি প্ৰত্যুৎপন্নমতিয়ে ক'লে, আপুনি সঁচা কথাকেই কৈছে। ময়ো এই বিল এৰি অতি শীঘ্ৰে ওচৰত থকা আন খাল বিললৈ যোৱাটোকেই উচিত হ'ব বুলি ভাবোঁ। কিয়নো যাৰ জীয়াই থকাৰ উপায় থাকে তেওঁ কিহৰ মোহত বিনাশ হ'ব। পিতৃ পিতামহৰ কুঁৱা বুলি ভবা কাপোৰসকলেহে খাৰুৱা পানীকে খাই জীয়াই থাকে। অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতিৰ কথা শুনি উচ্চস্বৰে হাঁহি যৎভৱিষ্যই ক'লে, তোমালোকে আলোচনা কৰা কথাবোৰ বৰ ভাল লগা নাই। যদি আয়ুস শেষ হয় তেনেহ'লে অন্য ঠাইলৈ গ'লেও মৃত্যু হ'বই। বনত বিসৰ্জন দি অহাজনো জীয়াই থাকে আৰু ঘৰত সুৰক্ষিতভাৱে থকাজনৰো বিনাশ হয়। আমাৰ সমাজত সাধাৰণতে কোৱা হয়, অসুৰক্ষিতজনকো দৈৱই ৰক্ষা কৰে আৰু সুৰক্ষিত হৈ থকাজনকো দৈৱই বিনাশ কৰে। মই মুখৰ কথাতেই পিতৃ পিতামহৰ এই বিলখন এৰি যোৱাটো যুক্তিযুক্ত বুলি নাভাবোঁ। গতিকে মই কলৈকো নাযাওঁ। তোমালোকে যি ভাল বুলি ভাবা তাকেই কৰা। যৎভৱিষ্যৰ এনেকুৱা আঁকোৰগোজ মনোভাৱ দেখি তেওঁক এৰি অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতি নিজৰ নিজৰ পৰিয়ালবৰ্গৰে সৈতে আন বিললৈ গুচি গ'ল। পাছদিনাখন পুৱা মাছমৰীয়াসকলে আহি বিলত জাল পেলালে। তেওঁলোকে জালেৰে মাছ মাৰি গোটেই বিলখন ঘোদালি পেলালে আৰু যৎভৱিষ্যৰ লগতে থকা অন্যান্য মাছবোৰকো জালেৰে ধৰি ঘৰলৈ লৈ গ'ল। সাৱধানৰ মৰণ নাই। বিপদ অহাৰ আগতেই সাৱধান হোৱা অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতি সুখেৰে জীয়াই থাকিল। কিন্তু বিপদৰ কথা নাভাবি হাত সাৱটি থকা যৎভৱিষ্যৰ বিনাশ হ'ল। সমাপ্ত।